বাইহাটাৰ বেজেৰাৰ হালমৰাত ৰাজ্যৰ শিক্ষা বিভাগৰ বিশেষ পদক্ষেপ প্ৰাথমিক বিদ্যালয়লৈ ডেস্ক বেঞ্চ বিতৰত তিনি হাজাৰ নশ সোতৰখন বিদ্যালয়লৈ আগবঢ়োৱা হৈছে ডেস্ক বেঞ্চ অনুষ্ঠানৰ শুভাৰম্ভণি কৰিলে শিক্ষামন্ত্ৰী ডক্টৰ অনুজ বেগীয়ে হালমৰাৰ সাতশ ঊনাষাঠি নম্বৰ প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত হয় এই অনুষ্ঠান মুঠ সাতষষ্ঠি হাজাৰ দুশ ত্ৰিছখন ডেস্ক বেঞ্চ প্ৰাথমিক বিদ্যালয়সমূহলৈ আগবঢ়াব শিক্ষা বিভাগে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত সমগ্ৰ অসম জুৰি যি বিকাশ যাত্ৰা চলি আছে তাৰেই অংশ হিচাপে আমি আমাৰ প্ৰাথমিক বিদ্যালয়সমূহত উন্নত মানদণ্ডৰ আমি ডেস্ক বেঞ্চ দিয়াৰ এক অভিযান আজি শুভাৰম্ভ কৰোঁ প্ৰায় পঞ্চল্লিছ কোটি টকা ব্যয় সাপেক্ষে আমি সাতষষ্ঠি হাজাৰ ডেস্ক বেঞ্চ তিনি হাজাৰ নশখন বিদ্যালয়লৈ বিতৰণ আজি আমি বেজেৰাত এই বিদ্যালয়ত সাতশ ঊনষাঠি নং শালমৰা প্ৰাথমিক বিদ্যালয়ত আমি শুভাৰম্ভ কৰোঁ আৰু মই আহ্বান জনাওঁ যে আমাৰ পিতৃ যিসকল অভিভাৱক অভিভাৱিকা আমাৰ নাগৰিক তেওঁলোকে এছ এম চি এছ এম ডি চিৰ লগত তেওঁলোকে খুব ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰি কোৱালিটি সম্পন্ন মানদণ্ড সম্পন্ন ইউনিফৰ্ম বা মিড ডে মিল যাতে ছাত্ৰ ছাত্ৰীসকলে পায় আমি যিসমূহ খেলাৰ কাৰণে খেলাৰ সামগ্ৰী কিনাৰ কাৰণে যি পইচা বিদ্যালয়লৈ দিওঁ তাৰ যাতে সদ্বৱহাৰ হয় উৎকৃষ্ট মানদণ্ডৰ খেলাৰ সামগ্ৰী যাতে ছাত্ৰ ছাত্ৰীসকলে পায় তাৰ কাৰণে মই নাগৰিক সমাজক জড়িত হ'ব